নমস্কাৰ আকাশবাণী গুৱাহাটীৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো মৃদুলা দাসে আৰু মোৰ সৈতে আছে দডী দাস এতিয়া প্ৰধান বাতৰিসমূহ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা আজি সাতটা নতুন প্ৰতিৰক্ষা কোম্পানীৰ ৰাট্টৰ নামত উৎসৰ্গা দেশৰ প্ৰাক্তন ৰাট্টপতি ডঃ এ পি জে আব্দুল কালামৰ জন্মদিন উপলক্ষে আজি বিশ্ব প্ৰসিদ্ধ বিজ্ঞানীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি ভাৰতীয় দুৰ্গোৎসৱৰ বিজয়া দশমী পৰম্পৰাগত ৰীতি নীতিৰে পালন সমগ্ৰ ৰাজ্যৰ সত্ৰ নামঘৰ তথা অনুষ্ঠান প্ৰতিষ্ঠানৰ উদ্যোগত আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পাঁচশ তেসত্তৰ সংখ্যক জয়ন্তী বিভিন্ন ধৰ্মীয় কাৰ্যসূচীৰে পালন আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ ডুবাইত আজি হ'বলগীয়া ফাইনেলত কলকাতা নাইট ৰাইডাৰ্ছ চেন্নাই ছুপাৰ কিংছৰ মুখামুখি দেশ কোৱিড চিটা প্ৰদান অভিযানৰ অধীনত এশ কোটি পালি প্ৰদানৰ লক্ষ্যত উপনীত হ'বলৈ ওলাইছে এই প্ৰচেষ্টা সম্ভৱ কৰি তোলা সকলো জনসাধাৰণ চিকিৎসক নাৰ্ছ আৰু অন্যান্য সকলোলৈ আমি আকাশবাণীৰ তৰফৰ পৰা অভিবাদন জনাইছোঁ একে সময়তে আমি শ্ৰোতাসকলক কোৱিড নাইণ্টিন বিৰোধী যুঁজখন এতিয়াও সমাপ্ত হোৱা নাই বুলি সকীয়াই দিব খুজিছো আমি শ্ৰোতাসকলক শীঘ্ৰেই প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আৰু আনকো প্ৰতিষেধক গ্ৰহণ কৰাত সহায় কৰিবলৈ অনুৰোধ জনাইছোঁ উৎসৱৰ এই বতৰত তিনিটা সহজ পদক্ষেপ মানি চলিবলৈকো আমি অনুৰোধ জনাইছো মাস্ক পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ এক শূন্য চাৰিত ফোন কৰিব পাৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি সাতটা প্ৰতিৰক্ষা কোম্পানী ৰাট্টৰ নামত উৎসৰ্গা কৰিছে এই উপলক্ষে প্ৰধানমন্ত্ৰীয়ে কয় যে প্ৰতিৰক্ষা প্ৰস্তুতিৰ ক্ষেত্ৰত দেশত আমনিৰ্ভৰশীল কৰি তোলাৰ উদ্দেশ্যে একচল্লিছটা অস্ত্ৰ শস্ত্ৰ কাৰখানাক সাতটা কোম্পানীলৈ ৰূপান্তৰ কৰা হৈছে তেওঁ কয় যে চৰকাৰ আৰু ব্যক্তিগত খণ্ডই ৰাট্টৰ সুৰক্ষাৰ হকে হাত মিলাইছে আৰু ইয়াৰ ফলত দেশৰ অৰ্থব্যৱস্থা অধিক শক্তিশালী হৈ উঠিব আৰু নতুন শিখৰত উপনীত হ'ব তেওঁ লগতে স্বাধীনতা লাভৰ পিছৰে পৰা দেশৰ প্ৰতিৰক্ষা খণ্ডত উদ্ভাৱনৰ অভাৱ পৰিলক্ষিত হৈ আহিছিল বুলি প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰিছে তেওঁ কয় যে নতুনকৈ গঠন কৰা এই কোম্পানী খাট্টাই প্ৰতিৰক্ষা খণ্ডৰ প্ৰগতি আৰু আমনিৰ্ভৰশীলতাৰ হকে চৰকাৰে চলোৱা প্ৰচেষ্টা ত্বৰানিত কৰিব তেওঁ লগতে কয় যে এই কোম্পানীকেইটাই পয়ষষ্ঠি হাজাৰ কোটি টকাতকৈ অধিক পৰিমাণৰ ফৰ্মাৰ্চ লাভ কৰিছে আৰু ইয়ে দেশত কোম্পানীকেইটাৰ প্ৰতি আস্থা বৃদ্ধি পোৱাৰ কথাকে প্ৰতিফলিত কৰে প্ৰধানমন্ত্ৰীয়ে কয় যে স্বাধীনতাৰ পাছত সম্ভৱতঃ প্ৰথমবাৰৰ বাবে প্ৰতিৰক্ষা খণ্ডত ইমান বৃহৎ সংস্কাৰ সাধন হৈছে তেওঁ কয় যে আমনিৰ্ভৰ ভাৰত অভিযানৰ অধীনত দেশক নিজাববীয়াকৈ বিশ্বৰ সৰ্ববৃহৎ সামৰিক শক্তিৰূপে গঢ়ি তোলাৰ লক্ষ্য স্থিৰ কৰা হৈছে ভাৰতীয় কোম্পানীসমূহক নিজৰ উৎপাদিত সামগ্ৰীৰ ক্ষেত্ৰত বিশেষ দক্ষতা লাভ কৰাত সহায় কৰাই নহয় বৰং সেইসমূহক গোলকীয় ব্ৰেণ্ডৰূপে গঢ়ি তোলাই আমাৰ লক্ষ্য বুলি শ্ৰীমোদীয়ে কয় তেওঁ কয় যে যিদৰে প্ৰতিযোগিতামূলক মূল্য আমাৰ শক্তিৰূপে বিবেচিত হৈ আহিছে সেইদৰে গুণগত মান আৰু বিশ্বাসযোগ্যতা আমাৰ পৰিচয় হোৱা উচিত তেওঁ লগতে ষ্টাৰ্টআপ উদ্যমসমূহক পৰস্পৰৰ গৱেষণা আৰু দক্ষতাৰ সুবিধা গ্ৰহণ কৰি এই নতুন যাত্ৰাৰ অংশ লবলৈ আহান জনায় শ্ৰীমোদীয়ে আৰু কয় যে চৰকাৰে এই কোম্পানীসমূহক এটা উন্নত উৎপাদন বাতাবৰণ প্ৰদান কৰাই নহয় কাম কাজৰ ক্ষেত্ৰতো সম্পূৰ্ণ স্বতন্ত্ৰতা দিছে চৰকাৰে কৰ্মচাৰীসকলৰ স্বাৰ্থ যাতে কোনো কাৰণ বিঘ্নিত নহয় তাকো নিশ্চিত কৰিছে বুলি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰে এই উপলক্ষে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কয় যে আমনিৰ্ভৰশীলতাৰ লক্ষ্য পূৰণ কৰাৰ বাবে প্ৰতিৰক্ষা সামগ্ৰীৰ উৎপাদন গুৰুত্বপূৰ্ণ তেওঁ কয় যে যোৱা কেইটামান বছৰত দেশৰ প্ৰতিৰক্ষা উদ্যোগ অকল আমনিৰ্ভৰশীলতাৰ দিশে অগ্ৰসৰ হোৱাই নহয় বৰং প্ৰতিৰক্ষা সামগ্ৰীৰ ৰপ্তানিৰ ক্ষেত্ৰত নতুন শিখৰত উপনীত হ'বলৈ সমৰ্থ হৈছে দুহেজাৰ চৈধ্য চনৰ পৰা চৰকাৰে ৰপ্তানি প্ৰত্যক্ষ বিদেশী বিনিয়োগৰ বাবে এটা সুবিধাজনক বাতাবৰণ গঢ়ি তোলা আৰু থলুৱাভাৱে উৎপাদিত সামগ্ৰীৰ চাহিদা বৃদ্ধিৰ হকে ভালেমান সংস্কাৰৰ সূচনা কৰিছে বুলি শ্ৰীসিঙে কয় তেওঁ কয় যে অস্ত্ৰ শস্ত্ৰ কাৰখানাসমূহৰ দুশ বছৰতকৈ অধিক সময়জোৰা এটা গৌৰৱময় ইতিহাস আছে ৰাষ্ট্ৰীয় সুৰক্ষাৰ ক্ষেত্ৰত তেওঁলোকৰ অৱদান সঁচাকৈয়ে অভূতপূৰ্ব সমগ্ৰ ৰাট্টই আজি দেশৰ প্ৰাক্তন ৰাট্টপতি ডঃ এ পি জে আব্দুল কালামৰ জন্মদিনটোত বিশ্ব প্ৰসিদ্ধ বিজ্ঞানীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে উপ ৰাট্টপতি এম ভেংকায়া নাইডুৱে ভাৰতৰ মিছাইল মেন ৰূপে খ্যাতত ডঃ কালামৰ জন্মদিনত তেওঁলৈ শ্ৰদ্ধা তৰ্পণ কৰিছে এটা টুইটযোগে শ্ৰীনাইডুৱে কয় যে দেশৰ প্ৰতিৰক্ষা তথা মহাকাশ ক্ষমতা শক্তিশালী কৰাৰ ক্ষেত্ৰত আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে জনতা ৰাট্টপতি হিচাপে জনাজাত বিশিষ্ট বিজ্ঞানীগৰাকী চিৰস্মৰণীয় হৈ থাকিব উপ ৰাট্টপতিগৰাকীয়ে আৰু কয় যে দেশৰ বিকাশৰ বাবে ডঃ কালামৰ নেতৃত্ব তথা আৰ্হি জীৱন আৰু সেৱাৰ প্ৰতিগৰাকী ভাৰতীয়ৰ বাবে সদায় অনুকৰণীয় হৈ ৰ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ডঃ কালামৰ জন্মদিনত বিজ্ঞানীগৰাকীলৈ শ্ৰদ্ধা তৰ্পণ কৰে এটা টুইটত শ্ৰীমোদীয়ে কয় যে ডঃ কালামে ভাৰতবৰ্ষক এখন শক্তিশালী সমূদ্ধিশালী তথা সক্ষম ৰাট্ট হিচাপে গঢ়ি তোলাৰ বাবে তেওঁৰ সমগ্ৰ জীৱন উৎসৰ্গা কৰিছিল প্ৰধানমন্ত্ৰীয়ে কয় যে সকলো ভাৰতীয়ৰ বাবে ডঃ কালাম প্ৰেৰণাৰ উৎস হৈ ৰ'ব প্ৰাক্তন ৰাট্টপতি ডঃ এ পি জে আব্দুল কালামৰ জন্মস্থান পেকাৰুম্ব ৰামেশ্বৰমতো তেওঁৰ জয়ন্তী বিস্তত কাৰ্যসূচীৰে পালন কৰা হয় এই উপলক্ষে প্ৰাক্তন ৰাট্টপতিগৰাকীৰ পৰিয়ালবৰ্গই তেওঁলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে প্ৰাৰ্থনা সভাতো অংশগ্ৰহণ কৰিছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কোৱিড নাইণ্টিন মহামাৰীৰ পৰা পৰিত্ৰাণ পোৱাৰ উদ্দেশ্যে প্ৰতিষেধকৰ উপলব্ধি আৰু সামৰ্থৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰাৰ ইচ্ছা প্ৰকাশ কৰিছে ৱাখিংটন ডিচিত আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধিৰ এখন বৈঠকত অংশগ্ৰহণ কৰি বিত্তমন্ত্ৰীগৰাকীয়ে কয় যে কোৱিড মহামাৰীয়ে সৃষ্টি কৰা সংকটৰ স্বত্তেও ভাৰতে কাঠামগত সংস্কাৰ সাধনৰ কাৰ্যসূচীসমূহ বৰ্তমানেও কাৰ্যকৰী আছে তেওঁ কৃষি শ্ৰম আৰু বিত্তীয় ক্ষেত্ৰসমূহত সংস্কাৰ সাধন কৰাৰ ফলত অৰ্থব্যৱস্থাৰ দ্ৰুত উন্নতি হ'ব বুলি আশা প্ৰকাশ কৰিছে উল্লেখযোগ্য যে সীতাৰমণে আজি আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধিয়ে আয়োজন কৰা ৰাতিপুৱাৰ আহাৰৰ বৈঠকত অংশগ্ৰহণ কৰি কোৱিড মহামাৰীৰ বিৰুদ্ধে যুঁজখনত জয়ী হ'বলৈ প্ৰতিষেধক প্ৰদান প্ৰক্ৰিয়াক অধিক গুৰুত্ব প্ৰদান কৰা উচিত বুলি প্ৰকাশ কৰে কম আয়ৰ দেশসমূহৰ লগতে উন্নত দেশসমূহক প্ৰতিষেধক প্ৰদানৰ ক্ষেত্ৰত সৃষ্টি হোৱা অসামান্যতা দূৰ কৰাৰ প্ৰয়োজনীয়তা আছে বুলিও কয় লগতে চিকিৎসা সেৱা প্ৰতিক্ৰিয়াশীল ব্যয় সাপেক্ষ হোৱাৰ লগতে স্বাস্থ্যসেৱা ব্যৱস্থাৰ উন্নতি সাধন কৰা উচিত বুলিও তেওঁ প্ৰকাশ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি শাৰদীয় দুৰ্গোৎসৱৰ বিজয়া দশমী পৰম্পৰাগত ৰীতি নীতিৰে পালন কৰা হয় ইতিমধ্যে প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া নীতি নিয়মৰ মাজেৰে বিয়লিৰে পৰা প্ৰতিমাসমূহ বিসৰ্জনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে কোৱিড নাইণ্টিনজনিত পৰিস্থিতিৰ বাবে প্ৰশাসনে এইবাৰ প্ৰতিমা বিসৰ্জনৰ ক্ষেত্ৰত বিশেষ সতৰ্কতা অৱলম্বন কৰিছে সেই অনুসৰি প্ৰতিমা বিসৰ্জনৰ বাবে জনসমাগম অথবা শোভাযাত্ৰা আদিৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে সেই অনুসৰি অতি কম সংখ্যক ভক্তৰ উপস্থিতিত বিসৰ্জনৰ কাৰ্যসূচী পালন কৰা হৈছে আৰু কমেও এপালি কোৱিড প্ৰতিষেধক গ্ৰহণ কৰা ব্যক্তিকহে এই কাৰ্যসূচীত অংশগ্ৰহণৰ অনুমতি প্ৰদান কৰা হৈছে কামৰূপ জিলাৰ ব্ৰহ্মপুত্ৰ বৰলীয়া পুথিমাৰী কলাজল বকো কলহী জলজলি আদি নদীৰ ঘাটসমূহত ইতিমধ্যে প্ৰতিমা বিসৰ্জনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে গুৱাহাটী মহানগৰীৰ বিভিন্ন পূজা সমিতিসমূহে প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া বিশেষ নীতি নিয়মৰ মাজেৰে দুৰ্গা প্ৰতিমাসমূহ বিসৰ্জনৰ প্ৰক্ৰিয়া চলাই আছে ধুবুৰী জিলাৰ নেতাই ধুবুৰী ঘাট গৌৰীপুৰৰ গদাধৰ গোলকগঞ্জৰ গংগাধৰ বিলাসীপাৰাৰ গৌৰাং নৈৰ বানিয়াপাৰা আদি ঘাটত বিসৰ্জন প্ৰক্ৰিয়া চলি আছে কোকৰাঝাৰ জিলাত সম্পূৰ্ণ কভিড নীতি নিয়ম নিয়মৰ মাজেৰে গৌৰাং নদীত প্ৰতিমা বিসৰ্জনৰ প্ৰক্ৰিয়া শান্তিপূৰ্ণভাৱে সম্পন্ন কৰা হয় শিৱসাগৰ নগৰৰ থানামখ অঞ্চলৰ দিখৌ নদীৰ ঘাটত ধৰ্মীয় পৰম্পৰাৰে বিজয়া দশমীৰ পূজা অৰ্চনাৰ অন্তত পুৱাৰে পৰা কঠোৰ নিৰাপত্তা আৰু সুৰক্ষা ব্যৱস্থাৰ মাজেৰে প্ৰতিমা বিসৰ্জন পৰ্ব আৰম্ভ হয় ডিব্ৰুগড় জিলাতো বিভিন্ন মঠ মন্দিৰ আৰু অনুষ্ঠান প্ৰতিষ্ঠানৰ উদ্যোগত উলহ মালহেৰে বিজয়া দশমী পালন কৰা হয় সমগ্ৰ দেশতে আজি বিজয়া দশমী আৰু দছেৰা পালন কৰা হয় ৰাৱণৰ বিৰুদ্ধে ভগৱান ৰামৰ বিজয় তথা অশুভ শক্তিৰ বিৰুদ্ধে শুভ শক্তিৰ বিজয়ৰ প্ৰতীকস্বৰূপে এই উৎসৱ সমগ্ৰ দেশজুৰি পালন কৰা হয় ইয়াৰ লগে লগে নৱৰাত্ৰি আৰু শাৰদীয় দুৰ্গোৎসৱৰো আজি সামৰণি পৰিছে অসমৰ বিভিন্ন প্ৰান্ততো আজি দছেৰা উপলক্ষে বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হয় কামৰূপ জিলাৰ উত্তৰ গুৱাহাটী আৰু মিৰ্জাত আজি সন্ধিয়া ৰাৱণ দাহন কাৰ্যসূচী ৰূপায়ণ কৰা হয় শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব পৰৱৰ্তী বাতৰি শুনক ডলি দাসৰ পৰা সমগ্ৰ ৰাজ্যৰ সত্ৰ নামঘৰ তথা অনুষ্ঠান প্ৰতিষ্ঠানৰ উদ্যোগত আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পাঁচশ তেসত্তৰ সংখ্যক জয়ন্তী বিভিন্ন ধৰ্মীয় কাৰ্যসূচীৰে পালন কৰা হৈছে শিৱসাগৰৰ জয়সাগৰত সাংস্কৃতিক কেন্দ্ৰৰ উদ্যোগত বিভিন্ন ধৰ্মীয় ৰীতি নীতিৰে গুৰুজনাৰ জয়ন্তী পালন কৰা হয় স্থানীয় বৰদোৱাৰ মুখ নামঘৰত আয়োজিত কাৰ্যসূচীৰ অংশ হিচাপে পুৱাৰ ভাগত পৰিৱেশ নিকাকৰণ বৃক্ষৰোপণ পতাকা উত্তোলনৰ পাছতেই ভাগৱত ভ্ৰমণ নাম প্ৰসংগ আদি অনুষ্ঠান ৰূপায়ণ কৰা হয় ইয়াৰ লগতে শিশুসকলে খোলবাদ্য আৰু মহিলাসকলে দিহানাম পৰিৱেশন কৰে এই অনুষ্ঠানতে গুৰুজনাৰ জীৱনৰ আদৰ্শৰ প্ৰাসংগিকতা সন্দৰ্ভত এখন ধৰ্মালোচনী সভাৰো আয়োজন কৰা হয় বাক্সা জিলাৰ খালবাৰী মহকুমাৰ অন্তৰ্গত উজান বাহবাৰীতো আজি উলহ মালহেৰে মহাপুৰুষজনৰ জন্মোৎসৱ উদযাপন কৰা হয় সম্পূৰ্ণ কভিড বিধি মানি আয়োজিত মহোৎসৱ জন্মোৎসৱ কাৰ্যসূচী অংশ হিচাপে সকলোৰে মংগল কামনাৰে স্থানীয় ৰাইজে ঘৰে ঘৰে ভাগৱত লৈ শোভাযাত্ৰা উলিওৱা পৰিলক্ষিত হয় ডিব্ৰুগড়তো শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আঞ্চলিক শাখাৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে গুৰুজনৰ আৱিৰ্ভাৱ তিথি উদযাপন কৰা হয় ইপিনে বস্ত্ৰনগৰী শুৱালকুছিৰ শ্ৰীশ্ৰী শংকৰদেৱ মন্দিৰৰ মহাপুৰুষীয়া ধৰ্মালোচনী সভাই গুৰুজনাৰ আৱিৰ্ভাৱ তিথি উপলক্ষে পুৱাৰে পৰা নাম প্ৰসংগৰ লগতে অন্যান্য ধৰ্মীয় কাৰ্যসূচী অনুষ্ঠিত কৰিছে নগাঁৱৰ ঐতিহ্যমণ্ডিত কলিয়াবৰ বামন গোসাঁই থানতো পুৱাৰে পৰা হৰিনামৰ ধনিৰে গুৰুজনাৰ আবিৰভাৱ মহোৎসৱ পালন কৰা হয় প্ৰতি বছৰৰ দৰে এইবাৰো দুদিনীয়াকৈ আয়োজন কৰা এই মহোৎসৱত ধৰ্মালোচনী সভা দিহানাম প্ৰতিযোগিতা ছশ তেসত্তৰ গছি বন্ত্ৰী প্ৰজ্বলনৰ লগতে ভাওনা প্ৰদৰ্শনৰ আয়োজন কৰা হৈছে আৱিৰ্ভাৱ মহোৎসৱৰ নাম প্ৰসংগ অনুষ্ঠানত উপস্থিত থাকি স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী কেশৱ মহন্তই গুৰুজনালৈ সেৱা আগবঢ়ায় গোৱালপাৰা জিলাৰ বগুৱানৰ ঐতিহাসিক কেউলীয়া হাতীসত্ৰত শ্ৰীমন্ত শংকৰদেৱৰ আৱিৰ্ভাৱ তিথি উপলক্ষে অখণ্ড পালনাম অনুষ্ঠিত হৈছে একেদৰে কোৱিডৰ সকলো নীতি নিৰ্দেশনা মানি জিলাখনৰ আন আন সত্ৰ আৰু নামঘৰতো মহাপুৰুষজনাৰ আৱিৰ্ভাৱ তিথি পালন কৰা হয় দেশত বৰ্তমানলৈকে ৰাট্টজোৰা কোৱিড প্ৰতিষেধক প্ৰদান অভিযানৰ অধীনত সাতানব্বৈ কোটি চৈধ্য লাখৰো অধিক পালি প্ৰদান কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ে প্ৰকাশ কৰা মতে কালি ত্ৰিশ লাখ ছাব্বিছ হাজাৰৰো অধিক পালি দিয়া হয় দেশত যোৱা চৌবিছ ঘণ্টাত ষোল্ল হাজাৰগৰাকী লোকৰ দেহত কৰনা ভাইৰাছৰ উপস্থিতি ধৰা পৰে বৰ্তমান ভাৰতৰ মুঠ সংক্ৰমিত লোকৰ সংখ্যা দুই লাখ তিনি হাজাৰ ছশ আঠসত্তৰ আৰু এই সংখ্যা বিগত দুশ ষোল্ল দিনৰ ভিতৰত আটাইতকৈ কম মন্ত্যালয়ে প্ৰকাশ কৰা মতে কালিৰ দিনটোত ঊনত্ৰিছ হাজাৰগৰাকী কোৱিড ৰোগী সুস্থ হৈ উঠে ইয়াকে লৈ দেশত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যা তিনি কোটি তেত্ৰিছ লাখ বিৰাশী হাজাৰ এশ হৈছেগৈ সেই অনুসাৰে আৰোগ্যৰ হাৰ আঠানব্বৈ দশমিক শূন্য সাত শতাংশলৈ বৃদ্ধি পাইছে ইপিনে দৈনিক সংক্ৰমণৰ হাৰ এক দশমিক চাৰি তিনি আৰু সাপ্তাহিক সংক্ৰমণৰ হাৰ এক দশমিক চাৰি দুই শতাংশলৈ অৱনমিত হৈছে দৈনিক সংক্ৰমণৰ হাৰ যোৱা ছিয়াল্লিছ দিন ধৰি তিনি শতাংশৰ তলত আছে যোৱা চৌব্বিছ ঘণ্টাত তিনিশ ঊনাশীগৰাকী ৰোগী কোৱিডত আক্ৰান্ত হৈ মৃত্যু হোৱাকে ধৰি বৰ্তমানলৈকে এই ৰোগত আক্ৰান্ত হৈ চাৰি লাখ একাৱন্ন হাজাৰ আঠশ চৈধ্যগৰাকী লোকে প্ৰাণ হেৰুৱাইছে স্বাস্থ্য মন্ত্যালয়ে প্ৰকাশ কৰা মতে এতিয়ালৈকে বিভিন্ন পৰীক্ষাগাৰত আঠাৱন্ন কোটি আঠাশী লাখৰো অধিক নমুনা পৰীক্ষা কৰা হৈছে কালিৰ দিনটোত এঘাৰ লাখ আশী হাজাৰতকৈও অধিক নমুনা পৰীক্ষা কৰা হয় আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ কাইলৈ নিশা আঠ বজাৰ ফোন ইন দৃষ্টিপাত অনুষ্ঠানত কোৱিড প্ৰতিষেধক প্ৰদান সন্দৰ্ভত এটি আলোচনা প্ৰচাৰ কৰা হ'ব অনুষ্ঠানটিত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ পৰিচালন সঞ্চালক ডাঃ লক্ষ্মণন এছ সমল ব্যক্তি হিচাপে উপস্থিত থাকিব অনুষ্ঠানটি চলি থকাৰ অনুষ্ঠানটি চলি থকাৰ সময়ত আগ্ৰহী শ্ৰোতাই শূন্য তিনি ছয় এক দুই ছয় ছয় এক আঠ সাত ছয় অথবা দুই ছয় ছয় দুই তিনি দুই পাঁচ নম্বৰলৈ ফোন কৰি সমল ব্যক্তিগৰাকীৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ ডুবাইত আজি হ'বলগীয়া ফাইনেলত কলকাতা নাইট ৰাইডাৰ্ছ চেন্নাই ছুপাৰ কিংছৰ মুখামুখি হ'ব খেলখন সন্ধিয়া চাৰে সাত বজাত আৰম্ভ হ'ব মহেন্দ্ৰ সিং ধোনী নেতৃতাধীন চেন্নাই ছুপাৰ কিংছে দিল্লী কেপিটেলছক কোৱালিফায়াৰ ৱানত পৰাস্ত কৰি প্ৰতিযোগিতাৰ ফাইনেলত প্ৰৱেশ কৰিছে ইয়াৰ বিপৰীতে কলকাতা নাইট ৰাইডাৰ্ছ দলে এলিমিনেটৰ ওৱানত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰ আৰু কোৱালিফায়াৰ টুত দিল্লী কেপিটেলছক পৰাভূত কৰি ফাইনেলত স্থান নিশ্চিত কৰিছে চেন্নাই ছুপাৰ কিংছ দলটোৱে আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ খিতাপ তিনিবাৰকৈ দখল কৰিবলৈ সক্ষম হৈছে অৱশ্যে দলটো পাঁচবাৰলৈ ফাইনেলত পৰাজিত হৈছে ইয়াৰ বিপৰীতে গৌতম গম্ভীৰৰ অধিনায়কত্বত কলকাতা নাইট ৰাইডাৰ্ছ দলে দুবাৰকৈ আই পি এল প্ৰতিযোগিতাৰ খিতাপ আজৰি আনিবলৈ সক্ষম হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা আজি সাতটা নতুন প্ৰতিৰক্ষা কোম্পানী ৰাট্ট নামত উৎসৰ্গা দেশৰ প্ৰাক্তন ৰাট্টপতি ডঃ এ পি জে আব্দুল কালামৰ জন্মদিন উপলক্ষে আজি বিশ্ব প্ৰসিদ্ধ বিজ্ঞানীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি শাৰদীয় দুৰ্গোৎসৱৰ বিজয়া দশমী পৰম্পৰাগত ৰীতি নীতিৰে পালন সমগ্ৰ ৰাজ্যৰ সত্ৰ নামঘৰ তথা অনুষ্ঠান প্ৰতিষ্ঠানৰ উদ্যোগত আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পাঁচশ তেসত্তৰ সংখ্যক জয়ন্তী বিভিন্ন ধৰ্মীয় কাৰ্যসূচীৰে পালন আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ ডুবাইত আজি হ'বলগীয়া ফাইনেলত কলকাতা নাইট ৰাইডাৰ্ছ চেন্নাই ছুপাৰ কিংছৰ মুখামুখি